এই মুহূর্তত প্রথমটো দল আহি পাইছে যি স্ট্রং রুমৰ পৰা তেওঁলোকৰ ইভিএম অর্থাৎ এই মহিলাই আসলে এই ভোট গ্রহণ কেন্দ্রটো নিয়ন্ত্রণ কৰিছিল মহিলাই নিয়ন্ত্রণ কৰিছিল আৰু এই মুহূর্তত প্রথমটো দল আহি পাইছে আৰু সেই মহিলাৰ দলটোক আসলে উৎসাহিত কৰিবৰ বাবে মৰিগাঁও জিলাৰ যিগৰাকী আয়ুক্ত আছিল আয়ুক্তগৰাকীয়ে তেওঁলোকক এখন ফুলাম গামোচাৰে সম্বোধন জনাইছে আৰু তেওঁলোকক উৎসাহিত কৰিছে আৰু তেওঁলোক এনেদৰে ক'ৰ পৰা আহিছে কি কোনটো ভোট গ্রহণ কেন্দ্রত আছে তেওঁলোকৰ পৰা প্ৰথমে জানিবলৈ চেষ্টা কৰিম কোনটো ভোট গ্রহণ কেন্দ্রত আপোনালোকে পৰিছে আমি 47 মৰিগাঁও এলএসি 47 পুলিশ ষ্টেচনত পৰিছিলোঁ জাগীৰ মৰিগাঁও এইচএছ এনএমপি স্কুল ৱেষ্ট গোটেইগৰাকী মহিলা আছিল হয় গোটেই টীমটো মহিলা আৰু আমি অল ইউথ আছিলোঁ গ্ৰুপটো অল ইউথ গ্ৰুপ হয় কষ্ট কেনেকুৱা হৈছিল বাৰু কষ্ট হোৱা নাই ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ যিহেতু ফাৰ্ষ্ট টাইমৰ কাৰণে হৈছিলে যিহেতু আমি বহুত নার্ভাস আছিলোঁ আৰু আমাৰ গ্ৰুপটো এনেকুৱা যে আমি ৰিজাৰ্ভত আছিলোঁ প্ৰথমত আৰু আমি এপইণ্টমেণ্ট পোৱা চাগে আটাইতকৈ লাষ্ট আমি 12টামানতহে এটা এপইণ্টমেণ্ট পাইছিলোঁ তো লাষ্ট মোমেণ্টত পোৱাৰ কাৰণে মোৰ টীম যিহেতু সব আমি প্ৰথমবাৰৰ কাৰণে হেৰি হৈছিলে তো একচুৱেলি নাৰ্ভাছ আছিলে বাট নিজকে গিয়াৰ আপ কৰিলোঁ আৰু ক'লোঁ যে কিন্তু তেতিয়া আমি এনেই কৈছিলোঁ আমি এনেই জকিং ৱেত কৈছিলোঁ যে আমি যদিও লাষ্ট হয়তো আমি ওচৰত পৰিছোঁ কাৰণে চাগে আমি ফাৰ্ষ্ট হ'ম গৈ পোৱা আমি এনেই কৈছিলোঁ আৰু এনেকুৱা ধৰণৰ পৰিৱেশ হ'ব বুলি আমি একো জনা নাছিলোঁ আমি মজাকত কৈছিলোঁ কিন্তু এইটো হৈ গ'ল ভালে লাগিছে কিন্তু এতিয়া সেই চেকিংবোৰ হ'ব সেইটো ভালে ভালে হওক বুলি আশা কৰিছোঁ ভোট গ্ৰহণ হৈ গৈছে হৈ গৈছে পুলিং আৰু প্ৰিজাইডিং বিষয়াগৰাকীকেইগৰাকী তেওঁলোক মহিলা তাৰ সময়ত লাগে নিৰাপত্তাৰক্ষী কেইগৰাকী যি কেইগৰাকী আছিল তেওঁলোকো আচলতে মহিলা তেওঁলোকৰ সৈতে অলপ কথা পাতিম নতুনকৈ চাকৰি পাইছোঁ নমস্কাৰ হয় নতুনকৈ পাইছোঁ কেনেকুৱা লাগিলে আচলতে গোটেইকেইগৰাকী মহিলাই নিয়ন্ত্ৰণ কৰিব লগা হৈছে এটা ভোট গ্ৰহণ কেন্দ্ৰ হয় বহুত ভাল লাগিলে ধুনীয়াকৈ পৰিপাটিকৈ গোটেই কামখিনি হৈ গ'ল আমি আচলতে জনা নাছিলোঁ আমি যে প্ৰথম আহিছোঁ ইয়াত আহি গম পালোঁ আমি যে প্ৰথম হৈছোঁ ভাল লাগিছে বহুত ভাল লাগিলে ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকৰ ই ভি এম এনেদৰে আকৌ পুনৰ এই ষ্ট্ৰং ৰুমলৈকে এনেদৰে তেওঁলোকে ই ভি এমসমূহ লৈ যাব আৰু নিৰাপত্তাৰ লগতে সকলোখিনি দিশ আচলতে চোৱা চিতা কৰিছে জিলা আয়ুক্তগৰাকী অৰ্থাৎ নিৰ্বাচনী বিষয়াগৰাকীয়ে তেওঁৰ সৈতেও কিছু কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকক এনেদৰে আদৰি লৈ যোৱা হৈছে তেওঁলোকক এই মহিলাৰ যিটো দল আছে সেই দলটোক এনেদৰে আদৰি লৈ গৈছে নিৰ্বাচনী বিষয়াগৰাকী অৰ্থাৎ আৰক্ষী যিগৰাকী আয়ুক্ত জিলা আয়ুক্ত দেৱাশীষ শৰ্মা এনেদৰে আদৰি লৈ গৈছে আৰু ক'ত কেন্দ্ৰৰে ই ভি এম ৰাখিব লাগিব ক'ত কেন্দ্ৰৰে তেওঁলোকৰ নিৰাপত্তা ব্যৱস্থা থাকিব সকলোখিনি কথা তেওঁলোকক বুজাই দিয়া হৈছে আৰু মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম নিৰ্বাচনী বিষয়াগৰাকীৰ সৈতে মই ষ্ট্ৰং ৰুমলৈকে তেওঁলোকক এনেদৰেই আদৰি লৈ যোৱা হৈছে তেওঁলোকৰ প্ৰথমটো দল মহিলাৰ দ্বাৰা তেওঁলোকে নিয়ন্ত্ৰণ কৰিছিল সেই ভোটগ্ৰহণ কেন্দ্ৰটো তাৰপিছত আচলতে নিয়ন্ত্ৰণ কৰাৰ পিছত এনেদৰেই তেওঁলোকক প্ৰথম যিটো যিহেতু দল আৰু দলটোক এনেদৰেই গামোচাৰে তেওঁলোকক সম্বোধন জনাই তেওঁলোকে ষ্ট্ৰং ৰুমলৈকে লৈ যোৱা হৈছে আৰু তেওঁলোকক এনেদৰে লৈ গৈছে আৰু আয়ুক্তগৰাকী আছে যি মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম প্ৰদীপ্ত দীপাংকৰ আছে দীপাংকৰে পৰিৱেশটো দেখাব আৰু কেইবাদিনো যিহেতু তিনিদিনকৈ তেওঁলোকে যথেষ্ট ভাগৰ লাগিছিল আৰু যথেষ্ট কষ্ট কৰিছিল আৰু কষ্ট কৰাৰ অন্তত তেওঁলোকক আজি সেই তেওঁলোকে খুব সুন্দৰভাৱে নিয়ন্ত্ৰণ কৰাৰ কথা উল্লেখ কৰিছে আৰু তেওঁলোকক কিছু আমোদ দিবৰ বাবে ইতিমধ্যেই এটা বিহু দল সাজু কৰা হৈছে তেওঁলোকে বিহু উপভোগ কৰিব হাতত এনেদৰেই ই ভি এম আছে ই ভি এম লৈ আছে আৰু ই ভি এমৰ সমান্তৰালভাৱে তেওঁলোকে এই দলটোক এনেদৰেই তেওঁলোকক চকী পাৰি দিয়া হৈছে আৰু তেওঁলোকে এনেদৰেই এনেকৈ চকী বহি তেওঁলোকে কিছু আনিবৰ বাবে বা তেওঁলোকে কিছু তেওঁলোকৰ যিখিনি কষ্ট সেই কষ্টখিনি যেন পাহৰিবৰ বাবে তেওঁলোকে কিছু চেষ্টা কৰিছে আৰু তেওঁলোকক এনেদৰে বিহু প্ৰদৰ্শন কৰা হৈছে মই কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম তাৰ সমান্তৰালভাৱে প্ৰতীক্ষ দীপাংকৰ আছে দীপাংকৰে অলপ যদি বিহু দেখায় বিহুৰ সমান্তৰালভাৱে মই মন্তব্য ল'বলৈ চেষ্টা কৰিম অলপ বিহু দেখাব বিহুৰ পিছতেই মই কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু পুলিং প্ৰিজাইডিঙৰ বিষয়াসকলৰ সমান্তৰালভাৱে ইয়াত সমগ্ৰ ষ্ট্ৰং ৰুমতেই হওক বা যিসকলে গোটেই নিৰ্বাচনত আচলতে কেন্দ্ৰৰে ওতঃপ্ৰোতভাৱে যিসকল লোক জড়িত হৈ পৰিছিল সেই লোকসকলকো আমোদ দিবৰ বাবে এনেদৰে আচলতে মৰিগাঁও জিলা প্ৰশাসনৰ ব্যতিক্ৰমী পদক্ষেপ তেওঁলোকে এনেদৰে বিহু নৃত্যৰে আমোদ দিবলৈ চেষ্টা কৰিছে আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম মৰিগাঁও জিলা আয়ুক্তগৰাকীৰ সৈতে মই পোনে পোনে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম এটা আপোনালোকৰ ব্যতিক্ৰমী পদক্ষেপ আছিলে আপোনালোকৰ যিসকলে যথেষ্ট ভাগৰ লাগিছে কিন্তু কষ্ট কৰিছে কিছু আমোদ দিবলৈ আপোনালোকে চেষ্টা কৰিছে তেওঁলোকক চাওক গোটেই আমাৰ নিৰ্বাচনী প্ৰক্ৰিয়াটো যোৱা একমাহ দিন ধৰি দিনে ৰাতিয়ে কষ্ট কৰি ট্ৰেইনিং লৈ আছে এনে মহিলা আছে যোনে কোলাত কেঁচুৱা লৈ আছে আজি আমাৰ গোটেই প্ৰক্ৰিয়াটো সুন্দৰকৈ সম্পন্ন হৈছে তেওঁলোকৰ বাবে আজি আমাৰ বাবে লিডাৰ তেওঁলোক আজি প্ৰকৃততে সন্মান জনাব লাগে তেওঁলোকক আজি সেইকাৰণে আমি মৰিগাঁও জিলা প্ৰশাসনৰ তৰফৰ পৰা
আর অকল হেয়ে নয় গোটেখিনি ভোটারে সকলে আমি মিলি মরিগাঁওবাসী রাইজে মিলি পেলে অকমান সন্মান জানাবলে চেষ্টা করছো। সেই যিখিনি করেছে তার তুলনায় এই আমি যি করছো সে একই নয়। স্ট্রং রুমের কথা কিছু পাতো, মানে নিরাপত্তা ব্যবস্থা কেন ধরনের করা হয়েছে? স্ট্রং রুমের যে নিরাপত্তা ব্যবস্থা, সেই নিরাপত্তা ব্যবস্থা কেন ধরনের করা হয়েছে? খুব সুন্দরভাবে করা হয়েছে। আমার ইয়াত পুরা আমার অর্ধসামরিক যখন আছে আমার সেই সেনা দল থাকিব, আর আমার মরিগাঁও জেলা যখন পুলিশ আছে সর্বমুঠ এই গোটেই নির্বাচনী প্রক্রিয়ায় আপনার মই আগতেই কইছো যে প্রায় 2800 মানুষ আসলে এটা স্ট্রং রুমত শিফট হিসাবে আজি আগতেই আহিছে, আসে থাকিবলে জায়গা দিয়া হয়েছে। যেতিয়ালৈকে ভোট গণনা নহয় সম্পূর্ণভাবে কটকটিয়া ব্যবস্থা ইয়াত গোটেই অর্ধসামরিক আমার যখন হেৰি আছে সশস্ত্র বল আছে আর লগতে আমার স্টেট পুলিশ আমার মরিগাঁও জেলা পুলিশ সকল ইয়াত থাকিব। আর মূর দৃঢ় বিশ্বাস যে ইয়াত একো খুব সুন্দরকে গোটেখিনি কাম করা হব। শুনেছো আসলে মরিগাঁও জেলা আয়ুক্ত সকলখিনি কথাই উল্লেখ করেছে যে যে স্ট্রং রুমের কথা উল্লেখ করেছে, স্ট্রং রুমত সম্পূর্ণ নিরাপত্তা ব্যবস্থার কথা কৈছে, কটকটিয়া নিরাপত্তা ব্যবস্থা থাকিব। তার সমান্তরালভাবে যিখিনি করব লাগে নির্বাচনী ফলাফল ঘোষণা করালেক যিখিনি ব্যবস্থা প্রশাসনের ফলের যিখিনি ব্যবস্থা থাকিব লাগে সকলখিনি ব্যবস্থা থাকার কথা উল্লেখ করেছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।